সো এইটো মোৰ পে'পাল একাউণ্ট হয়, তোমালোকে চাবলৈ পাৰা ইয়াত $0 দেখাই হৈ আছে, কাৰণ কি যেতিয়াই পে'পালত পে'মেণ্ট ৰিচিভ কৰা হয়, পে'পালে নিজৰ মতে মানে অট'মেটিকেলি বেংকলৈ ট্ৰান্সফাৰ কৰি দিয়ে পইচাখিনি, এমাউণ্টটো যিটো হয়, ঠিক আছে। চ' ইয়াত মই অলপ তলত আহোঁ, ইয়াত তোমালোকে চাবলৈ পাৰা 13 জানুৱাৰীত মোলৈ $10 এটা ক্ৰেডিট হৈছিলে একাউণ্টলৈ, পে'পাল একাউণ্টলৈ, আৰু তাৰ পৰা 14 তাৰিখে মানে পিছদিনাখনে তেওঁলোকে যোনটো পে'পালে হয়, পে'পালে মোৰ মানে বেংকৰ একাউণ্টলৈ $780 এটা ট্ৰান্সফাৰ কৰি দিছিলে। নিয়মমতে $820 হ'বলৈ লাগে, $10টো এতিয়া কাৰেঞ্চি ৰেটৰ মতে, কিন্তু ধৰা টেক্স কাটি পেলাই 40-50 এটা কাটি পেলাই তেওঁলোকে $780 মোৰ বেংকলৈ ট্ৰান্সফাৰ কৰি দিছে। আৰু এইটো এতিয়ালৈকে মই ৰিচিভ কৰা নাই, কাৰণ কি 19 তাৰিখ মানে মোৰ বেংকলৈ যেতিয়া বেংকে ফৰ্মেলিটিছবিলাক ক্লিয়াৰ আপ কৰিব, মোৰ বেংকৰ একাউণ্টলৈ পইচাটো সোমাই যাব, ঠিক আছে। কাৰণ কি এতিয়া চিধা কথা, পে'পাললৈ যদি আহি গ'ল, মোৰ বেংকলৈ মানে সোমাই যাবই, ঠিক আছে। চ' ৱেবছাইটটো কিমান বেছি ট্ৰাষ্টেড হয়, পইচা দিয়ে নে নিদিয়ে, তোমালোকে এইটো প্ৰুফ এটা চাই ল'বলৈ পাৰা। অল ৰাইট, চ' ফাৰ্ষ্ট অফ অল তোমালোকক যোনে ভিডিঅ'টো চাই আছা, মাঘ বিহুৰ একদম আন্তৰিক হিয়া ভৰা শুভেচ্ছা জনালোঁ। চ' তোমালোকৰ চাগে মই আশা কৰিছোঁ গোটেই বছৰটোৰ কাৰণে যিটো মানে এইমছ, যিবিলাক মানে গ'লছ, যিবিলাক মানে সপোন তোমালোকে দেখিছা, সেইবিলাকৰ ফলে মানে কাম কৰা তোমালোকে ষ্টাৰ্ট কৰি দিলা, আৰু অলপকৈ মানে এচিভ কৰাও চাগে ষ্টাৰ্ট কৰিছা, ঠিক আছে। চ' হোপ ফৰ দ্য বেষ্ট, আৰু বছৰটো যাতে তোমালোকৰ চবলৈ ভালকৈ যাওক। চ' এতিয়া বস্তুটো হ'ল যে মই ভিডিঅ'টো ষ্টাৰ্টিঙতে তোমালোকক এটা ভিডিঅ' ক্লিপ দেখাই দিছিলোঁ। সেই ভিডিঅ' ক্লিপটোত মই এটা বেংক প্ৰুফ এটা দেখাইছিলোঁ যে পইচা সোমাই, ঠিক আছে। মই আজি এই ভিডিঅ'টোত তোমালোকে এনেকুৱা এটা ৱেবছাইটত মানে দেখাবলৈ গৈ আছোঁ, এটা ৱেবছাইটৰ কথা দেখাবলৈ গৈ আছোঁ, যোনটো থ্ৰুদি তোমালোকে মানে লেজিট একদম ডলাৰ্ছত মানে পইচা নিজৰ বেংকলৈ আনিবলৈ পাৰা, ঠিক আছে। মই যিমান দেখাওঁ অভিয়াছলি চব লেজিটে হয়, সেইবিলাকৰ থ্ৰুদি পইচা আহে, ঠিক আছে। কিন্তু এইটো মই প্ৰুফটো দেখাই দিছোঁ, কাৰণ কি মই নিজেও সেইটো কৰি পেলাই মানে সেইটো থ্ৰুৰ পৰা পইচা ঘটিছোঁ কাৰণে তোমালোকক দেখাই দিছোঁ সেইটো প্ৰুফটো, যাতে তোমালোকৰ মটিভেশ্যন এটা হয়, ঠিক আছে। চ' ভিডিঅ'টো একদম লাষ্টলৈ চাবা, বহুত বেছি বেনিফিচিয়েল হ'বলৈ গৈ আছে। আৰু এটা সৰু মই ডিছক্লেমাৰ এটা দি দিওঁ তোমালোক ভিডিঅ'টো ষ্টাৰ্টিঙতে, যে মই যিমানবিলাক এইবিলাক ৱেবছাইট দেখাওঁ, মই আগতেও নিজৰ ভিডিঅ'বিলাকত কৈছোঁ যে যিমানবিলাক মই ৱেবছাইট দেখাওঁ, সেইবিলাক তোমালোকে একদম ফুল টাইম হিচাপে নল'বা, ঠিক আছে। ফুল টাইম হিচাপে নল'বা, তোমালোকে ফুল টাইম হিচাপে যিকোনো মানে স্কিল শিকিবলৈ পাৰা, যেনে গ্ৰাফিক ডিজাইনিং হওক, ভিডিঅ' এডিটিং হওক, তাৰপিছত ব্লগিং হওক, যি য'ত হওক কিয়, সেইবিলাক তুমি এজ এ ফুল টাইম কেৰিয়াৰ মানে চাবলৈ পাৰা। কিন্তু এইবিলাক যিবিলাক ৱেবছাইট হয়, এইবিলাক আজি থাকিব পাৰে, কিন্তু কালিলৈ নাথাকিব পাৰে, ঠিক আছে। কিন্তু যেতিয়ালৈকে আছে এইবিলাক, আমি যিবিলাক মানে কওঁ আইচক্ৰীম মানি বুলি, ঠিক আছে, খুচুৰা পইচা কিছুমান, চ' সেইবিলাক মানে তোমালোকে গোটাই পেলাই মানে ডাঙৰ চাম এটা মানে নিজৰ কাৰণে একুমুলেট কৰি পেলাই কিবা ভাল জেগাত মানে লগাই পেলাই সেইটো মানে ৰিটাৰ্ণ পাবলৈ পাৰা, ঠিক আছে। কিবা এটা নতুন স্কিল শিকিবলৈ পাৰা, সেইখিনি পইচা দি, বা ধৰা কিবা এটা কোৰ্চ এটা কৰিবলৈ পাৰা, বা কিবা এক্সট্ৰা মানে ইনফৰ্মেল এডুকেশ্যন এটা ল'বলৈ পাৰা। চ' তোমালোকৰ ওপৰত কথাখিনি কি কৰা। চ' এইবিলাক পইচা মানে এৰিবলৈ নালাগে। চ' সেইকাৰণে মই তোমালোকক দেখাই আছোঁ, আৰু মানে ধৰা $20-25 দেখাই পেলাই লাভ নাই, সেইকাৰণে মই মোটা পইচা দেখাই আছোঁ। এই ৱেবছাইটটোৰ থ্ৰুদি যদি তোমালোকে ভালকে কাম কৰা, ঠিক আছে। চ' ধৰা মানি লোৱাত যে দিনটোত তোমালোকে বা মাহেকীয়া হিচাপত মানে 5-10 হাজাৰ টকাটো এনেই ঘটিবলৈ পাৰিবা, ঠিক আছে, মাহেকীয়া বেচিছত, ঠিক আছে। চ' এতিয়া বেছি দেৰি নকৰাকৈ লেটছ জাম্প ইনটু দ্য স্ক্ৰীন, আৰু মই তোমালোকক দেখাই দিওঁ যে ৱেবছাইটটো হয় কি, ঠিক আছে। মই ইয়াত ওলাই পেলাই ৰাখিছোঁ অলৰেডি। চ' ৱেবছাইটটো হৈছে এইটো, ঠিক আছে। ৱেবছাইটটোৰ নাম হৈছে টাস্কবাৰ্ছ, ঠিক আছে। টাস্কবাৰ্ছ.com বুলি তোমালোকে গুগলত মাৰি দিবা, এইটো ওলাই আহিব তোমালোকৰ সন্মুখত, ঠিক আছে। চ' ইয়াত মোৰ অলৰেডি একাউণ্ট আছে, সেইকাৰণে চাইন আপ কণ্টিনিউৱাছ কুনাল ভূঞা ওলাই আছে, কিন্তু মই ইয়াত নতুন একাউণ্ট এটা তোমালোকক বনাই পেলাই দেখাম, যে নতুন একাউণ্ট এটা বনালে মানে ধৰা কেনেকুৱা হ'ব, ঠিক আছে। চ' একদম স্পেচৰ পৰা মই তোমালোকক দেখাম। চ' কমপ্লিট পেইড টাস্ক ফ্ৰম এনিৱেৰ ইন দ্য ৱৰ্ল্ড, তোমালোকে ইয়াত টাস্ক কিছুমান পাবা, ঠিক আছে। টাস্ক কিছুমান পাবা, তোমালোকৰ স্কিলছ নোহোৱাকৈও তোমালোকে কৰিব পাৰা, এইবিলাক একো ডাঙৰ কথা নহয়, ঠিক আছে। টাস্কবিলাক কমপ্লিট কৰিব পাৰে, একো স্কিলছ ৰিকুৱাৰ্ড নহয় ইয়াত, ঠিক আছে। চ' স্কিল যদি আছে তেতিয়াহ'লে বহুত বেছি ভাল, স্কিল যদি নাই তথাপি তোমালোকে পইচা পাতি ঘটিবলৈ পাৰা, ঠিক আছে। চ' কমপ্লিট পেইড টাস্ক ফ্ৰম এনিৱেৰ ইন দ্য ৱৰ্ল্ড, অ'কে। চ' হোৱাট ইজ টাস্কবাৰ্ছ, তোমালোকে ইয়াত সৰু ভিডিঅ' এটা আছে, সেইটো চাবলৈ পাৰা ভালকৈ জানিবলৈ। চ' হোৱাই টাস্কবাৰ্ছ, ইয়াত তোমাৰ ফ্লেক্সিবল এনিমত য'তো বা কাম কৰিব পাৰা, ফেয়াৰ পে দিয়ে, পে'টো সঁচাকৈ বেংক একাউণ্টত আহে, মই অলৰেডি তোমালোকক দেখাই দিলোঁ। পিপল ফাৰ্ষ্ট, তেওঁলোকৰ কাষ্টমাৰ ছাৰ্ভিচটো বহুত বেছি ভাল হয়, ঠিক আছে, বহুত বেছি ভাল হয়। মই বহুত মানে ইমেইলছ কৰিছোঁ তেওঁলোকক, যে পে'মেণ্টটোৰ কথা সুধিছোঁ, বা ধৰা কিবা মোৰ টেকনিকেল প্ৰব্লেম আহিছে সেইবিলাকৰ কথা সুধিছোঁ, তেওঁলোকে একদম পিছদিনাখনে, ঠিক আছে, মই আজি মেইল দিলোঁ যদি তেওঁলোকে নেক্সট ডেট মানে ৰিপ্লাই দিয়ে তাৰ ওপৰত মিনিংফুল প্ৰজেক্টছ দিয়ে, ঠিক আছে। তোমালোকৰ স্কিলৰ মতে, বা ধৰা তোমালোকৰ যিটো পাৰ্চনেলিটি ইয়াত সুধিব, মানে কি ধৰা তোমালোকে যেতিয়া চাইন আপ কৰিবা, সেইটো মতে তোমালোক বস্তু কিছুমান সুধিব, কুৱেশ্যন কিছুমান সুধিব, সেইটো মতে যদি তোমালোকৰ পাৰ্চনেলিটিটো মেটচ হয়, সেইটো ৰিগাৰ্ডিং যদি প্ৰজেক্ট পায়, তেতিয়াহ'লে তোমালোকক মানে সেইটো কাৰণে হায়াৰ কৰিব, ঠিক আছে। চ' হাউ ইট ৱৰ্কছ, চাইন আপ কৰা, কোৱালিফাই ফৰ প্ৰজেক্টছ, ষ্টাৰ্ট টাস্কিং, গেট পেইড, ঠিক আছে। তেতিয়া মানে চিম্পল মানে বস্তুবিলাক, ঠিক আছে। চ' এনেকুৱা কিছুমান টাস্ক দিব, তোমালোকে এইবিলাক চাবলৈ পাৰা, টেগ ৱৰ্ডছ, ট্ৰান্সক্ৰাইব অডিঅ', ঠিক আছে। চ' এইবিলাক বস্তু দিব, তোমালোকে খালি কৰিলেই হ'ল। এতিয়া মই ফটাফট তোমালোকক নিজৰ মানে যিটো ছেকেণ্ড ইমেইল এড্ৰেছ হয়, সেইটো থ্ৰুদি তোমালোকক দেখাই দি আছোঁ, যে মানে ধৰা চাইন আপ কেনেকৈ কৰিব লাগে। প্ৰথমতো যেনেকৈ বেছিক তোমালোকে চাইন আপ কৰা, সেইটো তেনেকৈ কৰি ল'বা তোমালোকে, অ'কে। চ' মই ফটাফট তেনেকৈ চাইন আপটো কৰি লওঁ, ঠিক আছে। চ' যিবিলাক মানে তেওঁলোকৰ ফৰ্মেলিটি আছে, চাইন ইন কৰা, সেইবিলাক তোমালোকে চিম্পল বস্তু কৰিবলৈ পাৰিবা, ঠিক আছে। চ' ইয়াত মোৰ যেনেকৈ নাম এটা দিবলৈ কৈছে, চ' মই ইয়াত নিজৰ নামটো দি দিওঁ, ফাৰ্ষ্ট নেম দিলোঁ, এইটো মই ইয়াত লাষ্ট নেমটো দিলোঁ, ঠিক আছে। বেছিক মানে যিবিলাক বস্তু মানে দিবলৈ লাগে, সেইবিলাক তোমালোকে খালি দি দিবা ইয়াত। চ' ডেট অফ বাৰ্থ 28 কিবা এটা মানে তোমালোকে নিজৰ মতে দিলেই হ'ল, কিন্তু ৰিয়েলটো দিলে বেছি ভাল আৰু
So 2001. Okay, so good to go. So এতিয়া next step লোকেশ্যনটো তোমালোকে দিবলৈ লাগিব, কাণ্ট্ৰি অফ বাৰ্থ, এইখিনি বস্তু অলপমান ভালকৈ চাবা, এইখিনি তোমালোকে দিবলৈ লাগিব ভালকৈ, ঠিক আছে। চ' কাণ্ট্ৰিটো তোমালোকৰ এটাই হয় কাণ্ট্ৰি, চ' সেইটোৱে দিম আমি প্ৰথমত, কাণ্ট্ৰি ইয়াত। চ' এইটো আমাৰ কাণ্ট্ৰি ইণ্ডিয়া হৈ গ'ল ইয়াত। চ' ইণ্ডিয়া তোমালোকৰ যিটো মানে টাউন হয় বা চিটি হয় সেইটো তোমালোকে ইয়াত দিবলৈ পাৰা, ঠিক আছে। মই ইয়াত আছাম দি দিওঁ, ঠিক আছে। চ' মই ইয়াত আছাম, বিহাৰ, আছাম দিলে নহ'ব, তোমালোকে ইয়াত মোৰ যিটো মানে কাৰেণ্ট লোকেশ্যন হয়, যিটো মোৰ মানে লোকেশ্যনটো হয় নগাঁও, ৰাইট। চ' মই ইয়াত নগাঁও দিবলৈ লাগিব। নগাঁও দিলে ধুনীয়াকৈ ইয়াত ওলাই দিব, তোমালোকে চাবা নগাঁও আছাম ইণ্ডিয়া ইয়াত ওলাই গৈছে অলৰেডি, ঠিক আছে। চ' এইটো তোমালোকে দি দিলা ইয়াত। Okay, so how long have you lived in your country or residence? Obviously, मतलब more than 5 years হৈ গ'ল তোমালোকৰ। চ' নেক্সট ষ্টেপ দি দিলা, লেংগুৱেজ প্ৰফিচিয়েঞ্চি দি দিলা, ঠিক আছে। কি লেংগুৱেজ মানে তোমালোকে পাৰা, কি লেংগুৱেজত মানে তোমালোক ভাল হয়, ঠিক আছে। চ' ইয়াত ধুনীয়াকৈ তোমালোকে খালি চাৰ্চ কৰিলেই হ'ল। ইয়াত আছামিজ আছে, ঠিক আছে, আছামিজ তোমালোকে দি দিলা। তাৰপিছত এডিশ্যনেল লেংগুৱেজ আৰু তোমালোকে দিবলৈ পাৰা, ঠিক আছে। কিহত ভাল, মই এতিয়া যেনেকৈ আছামিজত ভাল হয়, আছামিজত মোৰ বহুত মানে ফ্লুৱেঞ্চি আছে। চ' আছামিজ দি দিলোঁ মই ইয়াত। তাৰ ওপৰত মই হিন্দী ভালকৈ, চৰি মই ইয়াত হিন্দী ভালকৈ দিবলৈ পাৰোঁ, ঠিক আছে। মই হিন্দী ভালকৈ পাৰোঁ, চ' হিন্দীটো মই দি দিম ইয়াত, ঠিক আছে। চ' ৰিজনেল লেংগুৱেজো বহুত আছে তোমালোকৰ, ধৰা নেশ্যনেল লেংগুৱেজো বহুত আছে, ইণ্টাৰনেশ্যনেল লেংগুৱেজো বহুত আছে, সেইবিলাক তোমালোকে দিবলৈ পাৰা, ঠিক আছে। চ' প্ৰফিচিয়েঞ্চিটো তোমালোকে দিবলৈ পাৰা, এলিমেণ্টেৰী প্ৰফিচিয়েঞ্চি হওক বা ধৰা লিমিটেড ৱৰ্কিং প্ৰফিচিয়েঞ্চি, প্ৰফেশ্যনেল ৱৰ্কিং প্ৰফিচিয়েঞ্চি, মানে প্ৰফেশ্যনেল হয় তুমি লেংগুৱেজটোত, ফুল প্ৰফেশ্যনেল হয় কিমান হয় মানে সেইটোত প্ৰফিচিয়েঞ্চি এটা দিবলৈ পাৰা। ইয়াত যদি মই ইচ্ছা কৰোঁ আৰু এটা লেংগুৱেজ মই দিবলৈ পাৰোঁ, ঠিক আছে। চ' ইংলিছটো মই ইয়াত দিবলৈ পাৰোঁ ধুনীয়াকৈ, ইংলিছ ইণ্ডিয়াটো তোমালোকে দিবা, ঠিক আছে। চ' ইংলিছটো এইটো দি দিলা, এইটোত তোমালোকে কিমান আছে, প্ৰফেশ্যনেল ৱৰ্কিং প্ৰফিচিয়েঞ্চি দি দিলোঁ, ঠিক আছে। চ' ইয়াত তলত গৈ পেলাই খালি মই ছাবমিট কৰিব লাগে। চ' নেক্সট মাৰি দিয়াৰ পিছতে তোমালোকক ওলালে হাউ ডু ইউ আইডেণ্টিফাই ইউৰ চেল্ফ, তোমালোক মেল হয় ফিমেল হয়, ইয়াত মেল দি দিলা। তাৰপিছত ইয়াত এইটো তোমালোকে কি হয়, চাউথ এছিয়ান দিবলৈ লাগে, ঠিক আছে। চাউথ এছিয়ানছৰ ভিতৰত ইণ্ডিয়ান, পাকিস্তান সেইবিলাক পৰে, ঠিক আছে। চ' ইয়াত গৈ পেলাই তুমি নেক্সট ধুনীয়াকৈ দি দিলা, ঠিক আছে। নেক্সট টাইপটো পে'মেণ্ট হ'ল তোমাৰ, ঠিক আছে। পে'মেণ্টৰটো ভালকৈ চাবা তোমালোকে, পে'মেণ্টৰ সময়ত মানে তোমালোকৰ পে'পাল একাউণ্টটো হোৱা বহুত বেছি ইম্পৰ্টেণ্ট। ইয়াত যিবিলাক মানে ধৰা পে'মেণ্ট ৰিচিভ হয় সেইবিলাক পে'পালৰ থ্ৰু দি হয়, ঠিক আছে। এতিয়া পে'পালৰ যিটো মানে মই তোমালোকক যোনটো ফাৰ্ষ্টৰ ভিডিঅ'টো দেখালোঁ সেইটো মই পে'পালৰ ৰিচিভ কৰিছোঁ। পে'পাল এতিয়া কেনেকৈ মানে তেওঁলোকৰ বহুত মানে কিছুমান ফৰ্মেলিটিজ আছে, সেইবিলাক তোমালোকে পূৰা কৰিবলৈ লাগে। বেছিক ফৰ্মেলিটিজ আছে, এনেকুৱা একো নহয় যে একদম হাৰ্ড ক'ৰ ফৰ্মেলিটিজ আছে, ৰকেট চায়েন্স আছে, কিবা বেছিক ফৰ্মেলিটিজ কিছুমান আছে। তেওঁলোকৰ কনফাৰ্মেশ্যন, বেংকৰ লগত মানে কনফাৰ্মেশ্যন হ'বলৈ লাগিব, বেংকলৈ কিবা পইচা পাতি মানে ধৰা 1 টকা 2 টকা এটা পঠিয়াব, সেইটো কনফাৰ্মেঞ্চি তোমালোকে কনফাৰ্মেশ্যনটো তাত দিবলৈ লাগিব পে'পালত, তেতিয়াহে তোমালোকক মানে একচেপ্ট কৰিব, একাউণ্টটো মানে তাত পূৰা ধুনীয়াকৈ আপডেট হ'ব, ঠিক আছে। চ' সেইটো কৰাৰ পিছতহে মানে পে'মেণ্টটো মানে আহিব তোমালোকৰ একাউণ্টত। মোৰ পে'পালৰ একাউণ্টত মানে কিবা এটা অকণমান মানে কিবা কনফাৰ্মেশ্যন এটা মই মানে ৰিচিভ কৰা নাছিলোঁ, বা কিবা এটা মানে বাকী আছিল মোক কৰা ফৰ্মেলিটি এটা, সেইটো কাৰণে মোৰ পে'মেণ্টটো মানে যোনটো হয় সেই $10, সেইটো মানে হওঁতে মানে বহুত বেছি সময় লাগিলে, সেইটো মানে একাউণ্টত আহোঁতে বহুত বেছি সময় লাগিলে, মোৰ প্ৰায় 2 সপ্তাহ 3 সপ্তাহ মানৰ টাইম লাগিলে, ঠিক আছে। মই সেইকাৰণে ভিডিঅ'টো বনাবলৈ ৰখি আছিলোঁ যে পে'মেণ্ট যেতিয়াই সোমাব মই তেতিয়াহে ভিডিঅ' বনাম, ঠিক আছে। পে'মেণ্টটো এতিয়া সোমালে, মই যিবিলাক মানে ষ্টেপছ আছিলে সেইবিলাক ফ'ল' কৰিলোঁ, পে'মেণ্টটো সোমালে, এতিয়া মই ভিডিঅ'টো বনাই আছোঁ। চ' পে'পাল একাউণ্ট কেনেকৈ কি কৰি বনাবলৈ লাগে বহুত ভিডিঅ'ছ পাই যাবা ইণ্টাৰনেটৰ ওপৰত, সেইটো চাই ল'বা তোমালোকে, ঠিক আছে। চ' পে'পাল মই ইয়াত মই নিজৰ ইমেইল আইডিটো দি দিওঁ, ঠিক আছে। পে'পাল যোনটো ইমেইল হয় সেইটো তোমালোকে যিটো ইমেইল দি পে'পাল এড্ৰেছটো খুলিবা, মানে পে'পাল একাউণ্টটো খুলিবা, সেইটোৱে তোমালোকৰ ইমেইলটো ইয়াত দিবলৈ লাগিব, ঠিক আছে। চ' পে'পাল ইমেইলটো খোজাৰ পিছত ইয়াত মই লেটাৰ কৰিম সেইটো বস্তু। চ' এতিয়া মই নেদেখাওঁ। চ' ইয়াৰ পিছত তোমালোকৰ ফোন নম্বৰটো দিবলৈ লাগিব, যাতে মানে ধৰা যিবিলাক কনফাৰ্মেশ্যন আছে সেইবিলাক তুমি পাবলৈ পাৰা, টাস্কবিলাক যিবিলাক এভেইলেবল হ'ব সেইবিলাকৰ প্ৰতি মানে তোমালোকৰ ধৰা মেছেজ হয়, সেইবিলাকৰ ৰিগাৰ্ডিং তোমালোকৰ মেছেজবিলাক দি দিবলৈ পাৰে, ঠিক আছে। চ' এইটো মই লেটাৰ মাৰি দিলোঁ, ঠিক আছে। চ' এতিয়া তোমালোকে ইয়াত চাবলৈ পাৰা মোৰ ডেছবৰ্ডটো ইয়াত টোটেলি বনি গ'ল, ঠিক আছে। চ' এতিয়া ডেছবৰ্ডটো বনি যোৱাৰ পিছত তোমালোকে ইয়াত কি ক'ত কৰিবলৈ লাগে মই দেখাই আছোঁ, ঠিক আছে। ইয়াত দুটা অপশ্যন দেখা আছে, ৰাইট চাইডে টপত তোমালোকে ডেছবৰ্ড আৰু লঞ্চ পেড, ঠিক আছে। চ' এতিয়া বস্তুবিলাক চাই লোৱা তোমালোকে কেনেকৈ কি ক'ত কৰিবলৈ পাৰা, অ'কে। চ' ৰেফাৰ কৰিলেও তোমালোকে ইয়াত পইচা পাতি পাবা, ঠিক আছে। তেওঁলোকৰ যিটো ইনকাম হ'ব সেইটো থ্ৰু পৰা তোমালোকে কিবা এটা পাৰ্চেণ্টেজ পাই যাবা, তেনেকুৱা কিবা এটা আছে। চ' সেইটো আছে প্ৰথম কথাটো। তাৰপিছত ন' নিউ টাস্ক এভেইলেবল ইয়াত, মোৰ নতুন টাস্ক কিছুমান এতিয়ালৈকে অহা নাই ইয়াত, ঠিক আছে। চ' কাৰণ কি ধৰা হ'বলৈ পাৰে যে মানে ধৰা মই যিটো একাউণ্ট বনাইছিলোঁ সেইটোৰ লগত এইটো চিমিলাৰ একাউণ্ট হ'ল, সেইকাৰণে মোৰ টাস্কবিলাক ইয়াত ওলোৱা নাই। চ' প্ৰথম মানে 2-3টামান টাস্ক ইয়াত দেখাই থৈ দিয়া অলৰেডি, ঠিক আছে। চ' তোমালোকে ইয়াত চাবলৈ পাৰা, ইয়াত তোমালোকে কিছুমান এনচাৰ কুৱেশ্যন দিবলৈ পাৰা,
যিটো থ্ৰুদি মানে ধৰা ৱেবছাইটটো গম পাব যে তুমি কেনেকুৱা টাইপৰ মানে বস্তু আছে, তোমাৰ ফেচিলিটি আছে, কেনেকুৱা টাইপৰ টাস্কবিলাক তুমি পাৰফৰ্ম কৰিব পাৰিবা, ঠিক আছে। চ' ইয়াত মই লঞ্চ পেডত ইয়াত যাম। লঞ্চ পেডত তোমালোকে চাবলৈ পাৰা মোৰ কাৰণে একো টাস্ক নাই ইয়াত বৰ্তমান। ইয়াত টাস্কৰ মানে বস্তুবিলাক থাকে, ঠিক আছে। চ' মাই টাস্ক যোনবিলাক আছে, প্ৰিভিয়াছ টাস্ক মই যোনবিলাক কমপ্লিট কৰিছোঁ, ঠিক আছে। এইটোৱে মই বনাইছিলোঁ, ঠিক আছে। ফেচিয়েল এক্সপ্ৰেছন ৰিচাৰ্জ এইটোৱে মই বনাইছিলোঁ, আৰু এইটোৰ পৰা মানে মই ধৰা 6টা ভিডিঅ' বনাইছিলোঁ, যোনটো থ্ৰুদি মানে মই ধৰা $10 এটা পাই গ'লোঁ। এইটো এতিয়া এক্সপায়াৰ হৈ গ'ল, ঠিক আছে। চ' এনেকৈ মানে এভেইলেবল টাস্কবিলাক যিবিলাক থাকিব, এভেইলেবল টাস্কবিলাক তোমাৰ ওচৰত দেখা থাকিব, আৰু সেইবিলাকৰ থ্ৰুদি পইচা পাতি পাবলৈ পৰা তোমালোকে বেংকৰ একাউণ্টলৈ ধুনীয়াকৈ একদম তেওঁলোকে পঠিয়াই দিব। একো মানে ভেজালৰ কথা নহয় এইবিলাক, আৰু তোমালোকে এইটো মোবাইলৰ থ্ৰুদি এক্সেছ কৰিবলৈ পাৰা যদি বিচাৰা তেতিয়াহ'লে, ঠিক আছে। চ' মোবাইলৰ থ্ৰুদি তোমালোকে এক্সেছ কৰিবলৈ পাৰা, আৰু তেওঁলোকৰ এইবিলাক ছ'চিয়েল মিডিয়া হেণ্ডেলছবিলাক আছে, তোমালোকে সেইবিলাক ফ'ল' কৰিবলৈ পাৰা ধুনীয়াকৈ। আৰু বাকী তেওঁলোকৰ যিবিলাক আপডেট আহি থাকে সেইবিলাকৰ থ্ৰুদি তোমালোকে এইবিলাক পাবলৈ পাৰা। আৰু কিবা যদি হেল্প ছাপৰ্ট লাগে তেতিয়াহ'লে তোমালোকে ধৰা ছাপৰ্টত গৈ পেলাই তেওঁলোকৰ ইমেইল কৰিবলৈ পাৰা, তেওঁলোকৰ কাষ্টমাৰ ছাপৰ্টৰ লগত তোমালোকে কথা পাতিবলৈ পাৰা। বহুত কিবা কিবি চিষ্টেম আছে, সেইবিলাকৰ থ্ৰুদি তোমালোকে তেওঁলোকক কণ্টেক্ট কৰিবলৈ পাৰা, ঠিক আছে। চ' এইটো আছিল সৰু এটা ভিডিঅ' তোমালোকক দেখালোঁ। এইটো ৱেবছাইট লেজিট ৱেবছাইট এটা হয় টাস্কবাৰ্ছৰ কথা। চ' তোমালোকে এইটো ট্ৰাই কৰা, গিভ ইট এ ট্ৰাই, ইউজ টাস্কবিলাক কমপ্লিট কৰা, আৰু পইচা পাতি ঘটা, আৰু মোক মানে ধৰা শ্বেয়াৰ কৰিবা বস্তুবিলাক যে তোমালোকে ৰিজাল্ট পাইছা। মই বহুত বেছি মানে ভাল পাম বস্তুটো যে তোমালোকেও ৰিজাল্ট পাইছা, ঠিক আছে। চ' দেট ৱাজ ইট ফৰ নাও। চ' চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছে দেন ডু ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰা ভিডিঅ'টো, যাতে তেওঁলোকেও ভেলিউ পাওক, নিজৰ ফ্ৰেণ্ডছে ভেলিউ পাওক, নিজৰ ফেমিলিয়ে ভেলিউ পাওক, ঠিক আছে। তেওঁলোকে পইচা পাতি ঘটিবলৈ পাৰক, আৰু যাতে ধৰা ৰিচটো বাঢ়ক আমাৰ, যাতে এনেকুৱা লেজিট ৱেজবিলাক মানুহৰ সন্মুখত আহক, তেওঁলোকেও যাতে গ্ৰ'থ পাবলৈ পাৰে নিজৰ লাইফত, ঠিক আছে। চ' দেট ৱাজ ইট ফৰ নাও। বাকী শ্ব' লাভ এণ্ড ছাপোৰ্ট এণ্ড লেটছ গ্ৰ' অসমলি।